কেতিয়াবা গিৰিণে মাৰোৱাৰী গোলাৰ পৰা কিবা আনিবলৈ দিলে যদি পইচা বাকী থাকে তেন্তে গৌৰীক কয়, ল দে তোৰ হ'ল সেইখিনি। গিৰিণ আৰু গৌৰীক একেলগে নীৰলে কথা পাতি থকা দুদিন অকস্মাতে অনুপমাই দেখিছিলগৈ। দুইদিনেই সিহঁতে ধৰা পৰা অপৰাধীৰ দৰে খাউট খাউট কৰে আঁতৰি গৈছে। দুইদিন অনুপমাৰ মনত কেনেবা কেনেবা লাগিছে। দ্বিতীয় দিনা তাইৰ বুকু চিৰিংকৈ উঠিল, কিন্তু সেই কথা তাই বাখৰক ক'ব নোৱাৰিলে। গিৰিণক কিবা ক'বলৈ সি আজিকালি কথা ক'বলৈহে ভয়ানকভাৱে কমাই পেলাইছে। গৌৰীৰ লগত সেই বিষয়ে তাই আলোচনা কৰিব নোৱাৰে। এদিন ৰাতি শুবৰ সময়ত বাখৰে স্পষ্টৰূপে শুনিলে ঘৰৰ ভিতৰত ভীম আৰু গৌৰীয়ে কাজিয়া কৰিছে। কথা কটাকটিৰ পিছত ভীমে ভয়ানকভাৱে গৰ্জিবলৈ আৰম্ভ কৰিলে আৰু গৌৰীয়ে আৰম্ভ কৰিলে কান্দিবলৈ। অনুপমা পিছত পৰি আছিল, কিন্তু টোপনি যোৱা নাছিল। তাই বাখৰৰ চকুলৈ চালে, বাখৰেও তাইৰ ফালে চালে। সম্ভৱ তুই কথাটো বুজিছিল, কিন্তু ফুটাই ক'বলৈ কোনো কথা বিচাৰি পোৱা নাছিল। শইকীয়াও টোপনি যোৱা নাছিল। তেখেতে দুৱাৰ খুলি বাহিৰলৈ আহি ডাঙৰ ডাঙৰকৈ দুটামান গল হেকাৰি মাৰি আকৌ দুৱাৰ দি শুই থাকিলেই ভীমত লাহে লাহে নীৰৱ হৈ পৰিল। এদিন ভীমে অকলশৰীয়াকৈ বাখৰক লগ ধৰি ক'লে, বাখৰ ককাইদেউ, এইবোৰ ভাল কথা নহয়। তই কিবা এটা কৰ, নহ'লে মই কাহানিবা কিবা কৰি পেলাম, তেতিয়া বেয়া হ'ব, মান ইজ্জতো আছে। বাখৰ ভাবনাত পৰিল। শইকীয়াই ঘৃণাৰ চকুৰে গিৰিণৰ ফালে চাবলৈ ধৰিলে। এদিন দুপৰ নিশা সাৰ পাই বাখৰ বাহিৰলৈ আহিছিল। বাহিৰৰ বাৰাণ্ডাৰ লাইটটো জ্বলাই সি অবাক হৈ গ'ল। গিৰিণৰ কণ্ট্ৰেক্টৰ অফিচৰ পৰা লৰ মাৰি গুচি গ'ল গৌৰী। বিবস্ত্ৰ বুকুখনৰ ওপৰত লৰা ঢপৰাৰ মাজতে শাৰীৰ আচলটো দিজাবলৈ তাই বৃথা চেষ্টা কৰিছিল। লাহে লাহে আঁতৰি যাব খোজা গিৰিণক বাখৰে পাছফালৰ পৰা মাতিলে, গিৰিণ। গিৰিণ ৰৈ গ'ল। বাখৰে ক'লে, তুমি এতিয়াই মোক পৰ্টিকত লগ ধৰিবা। গিৰিণ গ'ল। বাখৰ ভিতৰলৈ আহিল। ভীমে বোধহয় তেতিয়া লাল কাল দি শুইছিল। বপুৰা অপমানিত স্বামী, মনৰ ক্ষোভত ভালেমান পৰ টোপনিৰ লগত যুঁজি যুঁজি হয়তো সি শুই পৰিছিল। সি ক'ব নোৱাৰে তাৰ দুচৰিত্ৰাষ্ট্ৰীয়ে লোভ লালসাৰ সাগৰত নিজকে উটুৱাই দি কাহানিবাই বহুত দূৰ পালেগৈ। পৰ্টিকৰ পিনে দুৱাৰ মেলি বাখৰ ওলাই গ'ল। বাহিৰৰ ফালৰ পৰা গিৰিণ আগতেই বহি আছিলহি। আন্ধাৰৰ মাজত সি চিগাৰেট টুপি আছিল। ভয়ানক কিবা এটা যে হ'ব সি তাকে আশংকা কৰিছিল, কিন্তু নীৰৱে চিগাৰেট টুপি হপি সি শান্তভাৱে ইচ্ছা কৰি তাৰ মাত্ৰা কমাবলৈ যত্ন কৰিছিল। লাইট নজ্বলোৱালৈ বাখৰ এখন চকীত বহিল। 5 মিনিটমান নীৰৱেই পাৰ হৈ গ'ল। দুয়ো ভাবিছিল, বাখৰে ভাবিছিল কেনেকৈ কথাটো সি নিষ্পত্তি কৰিব, গিৰিণে ভাবিছিল কেনেকৈ উত্তৰ দেখি অতি সোনকালে গুচি যাব আৰু ডুমডুমাৰ কোনখিনিত থাকিবগৈ। অৱশেষত বাখৰে ক'লে, গিৰিণ তুমি বৰ বেয়া কৰিছা। গিৰিণে অস্বীকাৰ নকৰিলে, প্ৰতিবাদ কৰিবলৈও তাৰ একো নাছিল। অলপ ৰৈ বাখৰে ক'লে, আমি গোটেই ঘৰখনে তোমালোকক লক্ষ্য কৰি আছিলোঁ। তোমাৰ পৰা আমি এনে আচৰণ আশা কৰা নাছিলোঁ। অন্তত তুমি ইয়ালৈ প্ৰথমে অহাৰ কথা মনত ৰখা উচিত আছিল। তোমাক উপদেশ দিবলৈ মই মতা নাই, তাৰে কাম নহ'ব বুলি মই জানো। তুমি কাইলৈ বা পৰহিমানতে এই ঘৰ এৰি যাবা। দেউতাই এই কথা জানে নে নাজানে ক'ব নোৱাৰোঁ। তেখেতক কোৱাৰ আৱশ্যকো মই দেখা নাই। তুমি আমাক এৰি যোৱা। গিৰিণে একো নামাতিলে। বাখৰে অলপ সূতা মাতেৰে মাতিলে, গিৰিণ। গিৰিণে সঁহাৰি দিলে। সেই তাৰ সন্মতিও সূচালে। বাখৰে একে মাতেৰেই ক'লে, এতিয়া যোৱা। গিৰিণ লাহে লাহে পকী খটখটিয়েদি নামি গ'ল। অলপ পৰেকে ঠাইতে বহি থাকি বাখৰেও খং দমাই ল'বলৈ যত্ন কৰিলে। তাৰপিছত উঠি সি ভিতৰ সোমাই যাওঁতে কাৰোবাৰ গাত খুন্দা খালে। আন্ধাৰ হ'লেও অনুমান কৰি সি মাতিলে, কুকি। অনুপমাই তাৰ হাতত ধৰি ক'লে, আহক এতিয়া শুই থাক কুকি। তাই আহি দুৱাৰৰ সিফালৰ পৰা বাহিৰৰ অকণমানি ঘটনাটো চাই আছিল। সি অনুভৱ কৰিলে কিবা এটা দুৰ্ঘটনা ঘটিব বুলি শংকা কৰি তাই ওচৰত ৰৈ আছিল। সি তাইৰ গাত লাহে লাহে চপৰিয়াই ক'লে, ব'লা। গাঁৱৰ খেতিয়কৰ ল'ৰা গিৰিণ সুশৃংখলিত আৰু পবিত্ৰভাৱত কামনাক মনৰ মাজত ঠাই দিয়াই তাৰ সম্প্ৰদায়ৰ ৰীতি। সৰুৰে পৰা সমাজ আৰু বৰজনৰ পৰা এই শিক্ষা সি পাই আহিছে। তাৰ বাহিৰলৈ যাবলৈ সি সদায় ভয় কৰিছিল আৰু যোৱাও নাছিল। বিবাহ বন্ধনৰ বাহিৰত কামনাৰ কল্পনা কৰিবলৈ সি আশই পোৱা নাছিল। সমাজত এই নৈতিক চৰিত্ৰত বলৱান ডেকা কৰ্মঠ গিৰিণ বহুতৰে প্ৰিয় পাত্ৰ হৈ উঠিছিল। কিন্তু মিহলি মনৰ পৃথিৱীলৈ ওলাই অহাৰ পিছৰ পৰা আৰু মহাসমৰৰ পৰশ লগাৰ পিছৰ পৰা তাৰ সেই বান্ধোন লাহে লাহে ছিগি আহিছিল।
তার সেই নৈতিক চরিত্রর মরণ মিলিছিল। খেতিয়কৰ লৰা গেৰেলাৰ সমাধিত কন্ট্ৰেক্টৰ গিৰিণ হাজৰিকাৰ জন্ম, ৰণুৱা চিপাহীৰ অত্যাচাৰৰ কাহিনী বাতৰি কাকতত নহ'লেও মানুহৰ মুখে মুখে প্ৰচাৰিত, সিহঁতৰ দুৰ্দম উদ্যম দুৰ্দান্ত জীৱনৰ সংস্পৰ্শলৈ আহি এদিন গিৰিণে সম্পূৰ্ণৰূপে নিজক হেৰুৱাই পেলালে। তাৰ জীৱনলৈ আহিল কাহিনীও নজনা এক ৰহস্যময় সুখৰ আহ্বান আৰু তাৰ বাবে অবান্তৰ খৰচ, স্বাস্থ্যৰ নামত কাহিনীও নাম নুশুনা খাদ্যৰ সৰবৰাহ, লজ্জা নিবাৰণৰ নামত বিলাসৰ সামগ্ৰীৰ প্ৰাচুৰ্য, অন্তৰ বাহিৰ জুৰি অৱশ কৰিব পৰা নাৰী জীৱনৰ অভাৱ। তৃতীয় দিনা গিৰিণ গুচি গ'ল। ডুমডুমাৰ কলীয়া পানীৰ ফালে সি এটা ঘৰ পাইছে। যাবৰ সময়ত বাখৰ আৰু শইকীয়া কাকুসী লগ নেপালে। অনুপমাৰ হাতত এটা লেফাফা দি ক'লে, নবৌ পেহাদক এইখিনি দিব, টকা এহেজাৰ আছে, মই যাওঁ, পাৰোঁ যদি মই কাইলৈ এবাৰ আহি যাম। অৱশ্যে সি অহা নাছিল। তাৰপিছত এদিন কাজিয়া কৰি গৌৰীও লাইনলৈ গুচি গ'ল। গিৰিয়েক ঘৈণীয়েকৰ মাজত এবাৰ যি মনোমালিন্য ঘটিল সি আৰু নাইকিয়া নহ'ল। যিহৰ বাবে এই কাজিয়াৰ সূত্ৰপাত হ'ল, সি মাৰ যাব পৰা বিধৰো নহয়। গিৰিণ যোৱাৰ আগৰ কথা বাদ দিওঁ, সি যোৱাৰ পিছতো সদায় সিহঁত দুটাৰ মাজত খুট খাটকৈ লাগি আছিল। অৱশেষত এদিন গধূলি কাজিয়া কৰি তাই অকলশৰে লাইনৰ পিনে খোজ ল'লে। পিছদিনা বিকল আহি ভীমক লাইনলৈ লৈ গ'ল, কিন্তু ফল একো নহ'ল। ভীমে নিজেও কৈ মেলি চালে, তাইক আৰু ঘূৰাই আনিব পৰা নগ'ল, তাই বোলে আৰু গিৰিয়েকৰ ঘৰ নকৰে। ভীম ঘূৰি আহিল, সি গাৰ কাপোৰ কানি জোকাৰি জোকাৰি ক'লে, যা বেটি, তই নাথাকিলে মই অকলে থাকিব নোৱাৰিম নেকি, মৰগৈ ক'ত মৰ, মোৰ কি। সি কাপোৰ কানি জাৰি জোকাৰি এনেকৈহে ক'লে যেন গাত লাগি থকা গৌৰীৰ মলিবোৰো জোকাৰি পেলাব খুজিছে। পণ্ডিতসকলে কয় স্ত্ৰী চৰিত্ৰ আৰু পুৰুষৰ ভাগ্যৰ কথা মানুহ কিয় দেৱতাই বুজিব নোৱাৰে। বাখৰ আচৰিত হয় গৌৰীৰ এনে অধপতন কিয় হ'ল, কি নাছিল তাইৰ। তাই জানো ভীমৰ প্ৰেমত ভুলীয়া হোৱা দি হোৱা নাছিল, ক'লৈ গ'ল সেই প্ৰেম। সি প্ৰেম হ'বই নোৱাৰে, সি মোহ, মঙহৰ মোহ, নোপোৱাৰ মোহ, ৰহস্যৰ মোহ, হয়তো মোহেই। মোহৰ দ্বাৰাই অভিভূত হৈ এদিন গৌৰীয়ে ভীমৰ ওচৰত আত্মসমৰ্পণ কৰিছিল। হয়তো তাৰেই তাই এদিন ভীমৰ মাজত নিজক হেৰুৱাই পেলাব পাৰিলেহেঁতেন। কিন্তু কেতিয়াবা মানুহে নতুন মোহত পৰি আগৰ কথা পাহৰি যায়, আৱিষ্কাৰ কৰে নতুন টান, তেতিয়া পিছলি পৰে। ভীমতকৈ গিৰিণ বেছি আকৰ্ষণীয়। গিৰিণৰ ধন, মান, স্বাস্থ্য, যৌৱন, ফুচুৰণি সকলো প্ৰবলতৰ হ'ব পাৰে, সিও মোহ, কিন্তু তাৰ বল বেছি। এই বলৱান মোহৰ হাতত পৰাজিত হোৱাৰ যি আনন্দ, সেই আনন্দৰ অবিৰাম সোঁতত নিজকে উটুৱাই দিওঁতে নিজৰ জীৱনৰ অন্ততঃ থকা নৈতিকতাৰ কথা আৰু মনত নেথাকে, থাকিলেও তালৈ ভ্ৰুক্ষেপ কৰিবৰ মন নেযায়। এদিন ৰেণুৰে সৈতে আহি গিৰিয়ে অভিযোগ কৰিলে, নবৌ আপুনি বৰ বেয়া মানুহ, আজি এমাহমান হৈ গ'ল আমাৰ ঘৰলৈ যোৱাই নাই, আমাৰ নতুন ঘৰটো লোৱাও এসপ্তাহ হৈ গ'ল, আপুনি এবাৰ চাওঁ বুলি যাবলৈ মন কৰা নাই। অনুপমাই হাঁহি কথাটো পাতল কৰিবলৈ যত্ন কৰিলে। গিৰিহঁতৰ নতুন ঘৰ লোৱা উৎসৱলৈ অৱশ্যে মাতিছিল, কিন্তু তাই যাব নোৱাৰিলে। ক'লে, নক'বা গিৰি, যাম যাম বুলিও সময় কৰিব নোৱাৰোঁ, যাম কাহানিবা এদিন। গিৰি কিন্তু আজি সেনৰ এজাত হৈ আহিছে, ক'লে, কাহানিবা এদিন নহয়, আজিয়েই যাব লাগিব। গতিকে তাই ডুমডুমা পালেগৈ। দুমহলীয়া নতুন ঘৰৰ বহল ড্ৰয়িং ৰুমত সোমাই গিৰিয়ে তাইক দুহাতেৰে ধৰি চোফা এখনত বহুৱাই দিলে। তাৰপিছত ক'লে, আপুনি অনুগ্ৰহ কৰি ইয়াতে বহি থাকক, অনুগ্ৰহ কৰি ইয়াৰ পৰা উঠিবলৈ মুঠেই যত্ন নকৰিব। ৰেণু, তই ইয়াত থাক, মই এতিয়াই আহিছোঁ। তাই ভিতৰ সোমাই গ'ল। যোৱাৰ আগতে যেন অনুপমাক দেখুৱাইহে তাই বাখৰে দেখা ফটোগ্ৰাফখনৰ ফালে এবাৰ চাই দুৱাৰমুখত থকা ড্ৰয়াৰ এটা এনেই মেলি ওলাই গ'ল। নতুন ঘৰটোত অনুপমাৰ সঁচাকৈ সকলো নতুন নতুন যেন অনুমান হ'ল। চোফা ছেটটো নতুন, ষষ্ঠ জৰ্জৰ পুৰণি ছবিখনৰ ওপৰত গান্ধীৰ ডাঙৰ ছবি এখন অৰা হৈছে। অৰ্গেনটো এটা চুকত, তাৰ বিপৰীত ফালে আন এটা চুকত নগা যাঠি এপাত, আৰু খাচীয়া ধনুকাৰ এযোৰে সাৱতা সাৱতিকৈ অবাক হৈ যন্ত্ৰটোৰ ফালে চাই আছে। অলপ পিছতে ৰেণু ওলাই গ'ল। গিৰিয়ে ইংগিত কৰা ফটোখনৰ ডেকাজনৰ ফালে এবাৰ চাই অনুপমা ড্ৰয়াৰটোৰ ওচৰলৈ আহিল। খোলা ড্ৰয়াৰটোত ওপৰ মুখ গৈ আৰু এখন ফটোগ্ৰাফ আছিল, মিলিটেৰী সাজত এজন ডেকা, সেই একেজনী। তাই যেন বুজিব পাৰিলে। খোলাকৈয়ে ড্ৰয়াৰটো এৰি তাই আগৰ ঠাইত বহিলেই। গিৰিয়ে মাকক লৈ সোমালহি, তাই কৈ আহিছে, চাচোন মা, নবৌ কামাৰীয়ালৈ আহিবলৈ মই একেবাৰে খাতিৰ কৰি হাইৰাণ হৈ গ'লোঁ, আজি তেওঁ ধৰি বান্ধিয়ে আনিব পাৰিছোঁ। মাকে ক'লে, যাও, এইজনী যিহকে তিহকে কৈ নাথাকোঁ।
অনুপমাই ক'লে, তেওঁৰ কথা শুনক, মই বোলে এমাহ ইয়ালৈ অহা নাই, সেইবাবে আহিব লাগে, নহয় নেকি? অনুপমাই দেখিলে গিৰিয়ে কাপোৰ কানি সলাই আহিছে, মূৰৰ চুলি মেলা, পাউডাৰ সনা মুখখন চেঁচা পানীৰে ধোৱা, ভৰিত একো নাই, তাইৰ গোটেই গাতে যেন সনা আছে কিহবাৰ মাদকতা। সেই মাদকতা কাপোৰৰ নহয়, প্ৰসাধনৰ নহয়, সেই মাদকতা মানুহজনীৰ ভিতৰৰ পৰা যেন বাট মুকলি কৰি নিগৰি ওলাই আহিব খুজিছে। তাৰ প্ৰভাৱত যেন তাই বতাহৰ দৰে এটা শক্তি আহৰণ কৰিছে। তাই তৎক্ষণাত ড্ৰয়িং ৰুমৰ পৰা আকৌ ওলাই গ'ল। মাকে অনুপমাক ওচৰত বহুৱাই লৈ নানান কথা পাতিবলৈ ধৰিলে। তেখেতৰ পৃথিৱীখন সীমাবদ্ধ আছিল, সেইবাবে কথা বতৰাও আঞ্জা চাউল ৰ'দ বৰষুণ এইবোৰতে শেষ। অৱশ্যে সীমাবদ্ধ পৃথিৱীত তেখেত অসুখী নাছিল, সুখৰ পিছে পিছে তেখেতে লৰি ফুৰা নাই। স্বামী আৰু জীয়েক দুজনীক সময়মতে খুৱাব পিন্ধাব পাৰিলেই তেখেতক আৰু একো নালাগে। জাপান আৰু জাৰ্মানীৰ বিৰুদ্ধে তেখেতৰ কোনো দেশ আক্ৰোশ নাই। চুকেৰিটিঙৰ বিখ্যাত কণ্ট্ৰেক্টৰ নৰকান্ত বৰুৱাৰ লগতো তেখেতৰ পৰিচয় নাই। সেইবাবেই ধুনীয়াকৈ সজোৱা ড্ৰয়িং ৰুমৰ বিলাস সামগ্ৰী কোমল চোফাখনত বহিও তেখেতে ভিতৰৰ ফালে চাই চিঞৰিলে, ৰেণু বঁটাটো লৈ আহ। ৰেণুৱে বঁটাটো দি গ'লহি। বঁটাটো কোলাতে লৈ তেখেতে তামোল কাটিবলৈ ধৰিলে। হাতৰত চুকৰ পৰা খাচীয়া ধনুকাৰে মিচিকে হাঁহিলে। নগা জাতিপাতৰ মুখৰ পৰা পানী পৰিবলৈ ধৰিলে। তেখেতৰ দাঁত আৰু ওঠলৈ চাই অনুপমাই বুজিলে তেখেতে তামোলৰ ডাঙৰ ভক্ত। তাই ক'লে, ঘৰটো এনেকৈ নতুন বস্তুৰে সজাই থৈছে, মই জনাই নাছিলোঁ। তেখেতে ক'লে, এ নক'বা, এই গিৰিজনীৰ পৰা আৰু উপায় নাইকিয়া হৈছে। ডিব্ৰুগড়ত বোলে সেই ৰায় চাহেবৰ ঘৰত এক ছেট চোফা দেখি আহিল কলিকতাৰ পৰা অনা। তাই আহি দেউতাকক ধৰিলেহি বোলে আমাৰো আনিব লাগে। আগতে অনা সেই বাঘজানৰ চাহেবৰ পুৰণি ছেটটো বেচি পেলালে, সেই সোপা এতিয়া আনিছে। এই মাহতো তাই সেইবোৰকে কৰি আছে। তাই লাহেকৈ ক'লে, ভালেই হৈছে, তাইৰ বিয়াখন সোনকালে পাতি পেলাওঁ বুলি ভাবিছোঁ। তেজপুৰৰ ল'ৰা এটা পাইছোঁ, ঘৰ বাৰী ভালেই। সিবাৰ যোৰহাটলৈ যাওঁতে লগ পাইছিলোঁ, দেউতাক গৈও আহিল এবাৰ। হয় নেকি? অনুপমাই গাটো লৰাই চৰাই বহিল। ল'ৰাটোৱে এম এ পঢ়িছিল, পিছে যুদ্ধৰ সময়ত পঢ়া শুনা এৰি এতিয়া মিলিটেৰীত সোমাইছে। এতিয়া ঘৰত নাই, সিদিনা কৰাচী নেকুৰ পৰা বোলে চিঠি আহিছে। অনুপমাই ডেকাৰ ছবিখনৰ ফালে চাই আছিল। সোধোনে নুসোধোকৈ ক'লে, এই এখেত কোন, মানে ক'ৰ? তেওঁই, ল'ৰাটো তেওঁই, নামটো জয়ন্ত। তেখেতে ডাঙৰকৈ তামোল এখন মুখত ভৰাই অনুপমাৰ ফালেও এখন আগবঢ়াই ক'লে, তাই আকৌ মেট্ৰিক দিবলৈ ওলাইছে নহয়, দেউতাকেও কৈছে মেট্ৰিকটো পাছ কৰি লওক, তেতিয়া বিয়াখন পাতি পেলাব, পিছে মেট্ৰিক দিয়া হ'বগৈ আৰু। পঢ়া শুনাত মন থাকিলেহে, খালী গান বাজনা কৰি থাকিলেনো পঢ়া হয়নে? মাহটোত চাৰি পাঁচবাৰ ডিব্ৰুগড় তিনিচুকীয়া কৰিবই।